আজি যিহেতু কপি ট্ৰেডিঙত মই ট্ৰেড কৰা নাই, যিহেতু মোৰ কোনো চিয়'ৰ শ্বট নাই আজি। মোৰ আজি ছেটআপটো দিয়া নাই, সেইবাবে মোৰ চিয়'ৰ শ্বট নথকাৰ বাবে মই কপি ট্ৰেডিঙত ট্ৰেড কৰা নাই। যিহেতু এইবিলাক একাউণ্ট আপোনালোকে চাই ল'ব পাৰে, এইবিলাক একাউণ্ট হয়। যিকোনো একাউণ্ট আপোনালোকে খুলি চাব পাৰে। ইয়াত মই কোনো ধৰণৰ ট্ৰেড এক্সিকিউট কৰা নাই আৰু আজি ট্ৰেড এক্সিকিউট কৰা নাই আৰু মই মোৰ একাউণ্টত ট্ৰেড এক্সিকিউট কৰিছোঁ। কি হ'ল কি নহ'ল এইটো মই আজি এক্সপেৰিমেণ্ট এটা কৰিছিলোঁ। সেই এক্সপেৰিমেণ্টৰ মতে কি ৰিজাল্ট পালোঁ আপোনালোকক সম্পূৰ্ণ সুন্দৰকৈ দেখাম। এয়াই যিকোনো একাউণ্ট, এইটো পজিশ্যন, আজি কোনো ধৰণৰ পজিশ্যন নাই, এইটো অৰ্ডাৰ। আপোনালোকে যিটো একাউণ্টে চাই বুলি কয়, যিকোনো এটা একাউণ্ট মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ। আপোনালোকে যদি চাই এইটো একাউণ্ট যিকোনো, মই আজি পজিশ্যন লোৱা নাই, কোনো ধৰণৰ মই আজি পজিশ্যন লোৱা নাই। ধন্যবাদ। আহক ভিডিঅ'টো সম্পূৰ্ণভাৱে চাওঁ, আজি মই কি কৰিলোঁ কি নকৰিলোঁ। নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 28 তাৰিখ 4 মাহ 2023 চন। যিহেতু আজি শুক্ৰবাৰ, এক্সপাইৰী যোৱাকালি হৈ গ'ল। আজি উইকলি এক্সপাইৰী আজি প্ৰথম দিন, উইকলি কণ্ট্ৰেক্টৰ আজি প্ৰথম দিন আৰু এই প্ৰথম দিনতে মোৰ এটা সুন্দৰ লছ হ'ল। যি কি নহওক লাগে, আপোনালোকে এই জোনটো দেখিছে যোৱাকালি টেলিগ্ৰাম চেনেল যদি আপোনালোকে মোৰ ফ'ল' কৰি আছে তেনেহ'লে টেলিগ্ৰাম চেনেলত যোৱাকালি মই এই জোনটো দিছিলোঁ আৰু এই জোনটো কি হ'ল কি নহ'ল আপোনালোকে এবাৰ চেক কৰি লওক। মই যদি টাইম ফ্ৰেম 5 মিনিটতো লগাওঁ তেতিয়া মই এটা কথা গম পালোঁ যে মাৰ্কেট অ'পেন হ'ল ক'ত, অ'পেন হ'ল আমাৰ ৰেজিষ্টেঞ্চত আৰু ঠিক যিদৰে মই ৰেজিষ্টেঞ্চ দিছিলোঁ সেই জোনৰ পৰাই মাৰ্কেটখন আহিলে তললৈ। এয়া হ'ল ছাপোৰ্ট জোন আৰু এই ছাপোৰ্ট জোনতে ছাপোৰ্ট লৈ পুৰা একুৰেট এই জোনতে ছাপোৰ্ট লৈ মাৰ্কেটখন ওপৰলৈ গুচি গ'ল। এবাৰ আকৌ যেতিয়া আমাৰ প্ৰথমবাৰ ৰেজিষ্টেঞ্চ জোনলৈ গ'ল, সি বেক আহিলে, ছাষ্টেইন কৰিব নোৱাৰি আকৌ ওপৰলৈ গ'ল, আকৌ বেক হৈ এডাল কেণ্ডেলে এডাল ডাঙৰ এডাল কেণ্ডেল বনাই দিলে, যিডালে সকলোৰে যিমান যি আছিলে একেবাৰে মানে যিবিলাকে পি ছাইডত সোমাই আছিলে চবকে লছ দি থৈ গুচি গ'ল। ঠিক তেনেদৰে ময়ো পি ছাইডত সোমাই আছিলোঁ। কেনেকৈ ক'ত কি ল'লোঁ মই আজি মোৰ একাউণ্টটো এবাৰ দেখাই দিছোঁ। একাউণ্টটো মোৰ এনেধৰণৰ, এইটো মোৰ একাউণ্ট, এইটো মোৰ পজিশ্যনত মোৰ দেখিছে 11,766 টকা। মানে যোৱাকালি যি প্ৰফিট কৰিছিলোঁ আজি মাৰ্কেটক পুনৰ আকৌ গিফ্ট দি দিলোঁ। যোৱাকালি যি প্ৰফিট কৰিছিলোঁ আজি দি দিলোঁ। অৰ্ডাৰটো এনেধৰণৰ, মই অৰ্ডাৰটো লৈছিলোঁ 250টা কোৱান্টিটি লৈছিলোঁ, মই অলপ হাই কোৱান্টিটিও ল'লোঁ আজি, সেইটো বাবে মোৰ ভুল হৈ গ'ল। আৰু 12টা 10ত মই লৈছিলোঁ, 12টা 10ত কেনেকৈ কি লৈছিলোঁ মই আপোনাক এবাৰ দেখাই দিব বিচাৰিছোঁ। যিহেতু আজি মই নতুন মানে টুল এটা, যিটো মই আজি তাক ব্যৱহাৰ কৰি চালোঁ কেনেকুৱা লয়, এক্সপেৰিমেণ্ট এটা চলাইছিলোঁ কেনেকুৱা হয় কি হয়। মই ফিবনাচিটো লগাইছিলোঁ, ফিবনাচি হাইৰ পৰা মই ল'লৈকে টানিলোঁ, ল'লৈকে টনাৰ পিছত মই এটা বস্তু দেখিলোঁ যে 12টা 10 আপোনালোকক ইয়াত দেখাওঁ, 12টা বজাত একেবাৰে 50%ত ই ৰিট্ৰেচ, মানে 50%ত ই আপোনাৰ ৰেজিষ্টেঞ্চ ল'লে। ৰেজিষ্টেঞ্চ লোৱাৰ দেখি মই এটা ট্ৰেড এক্সিকিউট কৰিলোঁ 12টা 10ত। এয়া আপোনালোকে দেখিছে, এয়া যেতিয়া ইয়াৰ ল'টো ব্ৰেক কৰিছিলে 12টা 10ত, ঠিক তেনেদৰে মই 12টা 10তে এটা ট্ৰেড ল'লোঁ আৰু মই ট্ৰেডটোত মই লৈ কেৰি কৰি গুচি গ'লোঁ। কাৰণ মাৰ্কেট ইমানেই বেছি ভলেটাইল, যিসকলে পি ইত সোমাই আছে তেওঁলোকে গম পায় মাৰ্কেট না আগলৈ গৈছে প্ৰিমিয়াম, না পিছলৈ গৈছে, ইমানেই মাজত মই ফচি গ'লোঁ আজি। যিহেতু মই ফিবনাচি আজি ইউজ কৰি এটা ট্ৰেড লৈ চাইছিলোঁ, সেইটোৱে এটা এক্সপেৰিমেণ্ট টাইপতে কৰিছিলোঁ আৰু অৰ্ডাৰটো মই কাটিলোঁ কেইটা বজাত, প্ৰায় 13টা মানে 1:35ৰ পিছত মই ট্ৰেডটো কাটি দিলোঁ। 1:35ৰ মই কেণ্ডেলডাল দেখাই দিছোঁ, 1:35, 15, 30, 25, 30, 35, প্ৰায় এইডোখৰত মই ট্ৰেডটোত মই এক্সিট হৈছোঁ। যিহেতু মই মানে এইটো লৈছিলোঁ যে 0.68, মানে মই এনেকুৱা ধৰণৰ আপোনালোকক মই দেখাই দিছোঁ। মই ট্ৰেডটোত এক্সিকিউট হৈছিলোঁ এই 50% ৰেজিষ্টেঞ্চৰ কাৰণে আৰু মই 0.68 ইয়াৰ মই এইটো ষ্টপ লছ লৈছিলোঁ আৰু ঠিক তেনেদৰে মই ষ্টপ লছৰ ওচৰতে মই
তাতে মই এক্সিট কৰি দিলোঁ। কাৰণ মই যিটো ভাবিছিলোঁ বা যেনেকৈ ভাবিছিলোঁ সম্পূৰ্ণ মাৰ্কেটখন ৰং বিপৰীত হ'ল, মই ভুল চাবিত হ'লোঁ আৰু সেইটো কাৰণে আজি মোৰ এটা লছ হ'ল। যি কি নহওক লাগে সদায় প্ৰফিট হোৱাটো সম্ভৱ নহয় আৰু কণ্টিনিউ বহুত দিন প্ৰফিট কৰি আছিলোঁ। আজি যোৱাকালি যিটো প্ৰফিট কৰিছিলোঁ সেই প্ৰফিটটো আজি এৰি দিলোঁ মই। একো নাই, নেক্সট টাইম আজি ইমান গৈছে, কাইলৈ ইয়াতকৈ 3 গুণ 4 গুণ 2 গুণ 3 গুণ মই উলিয়াই ল'ম, ন' প্ৰব্লেম। ইয়াত একো নাই, লছ লাভৰ মাজেদিয়ে ট্ৰেডিং হয়। কিন্তু এটাই কথা, ষ্টপ লছত সদায় ওলাব লাগিব। সেই ওলোৱাটোহে মেইন কথা আৰু সেইটো শিকাটোহে মেইন কথা। আজি 28 তাৰিখ, 30 তাৰিখে আমাৰ জংকি ট্ৰেডাৰ অফলাইন কোৰ্চৰ লাষ্ট ডেট হয় আৰু আপোনালোকে যিসকলে গুৱাহাটীত অফলাইন ক্লাছ কৰিব বিচাৰিছে তেওঁলোকে ক্লাছ কৰি ল'ব পাৰে। ইন ফিউচাৰ যদি আপোনালোকে যদি ট্ৰেডাৰ হ'ম বুলি ভাবিছে, যদি প্ৰফেচনেলি ট্ৰেডিংটো কৰিম বুলি ভাবিছে, তেনেহ'লে শিকিবতো লাগিবই। আৰু আমাৰ ওচৰত আহিলে আমি আপোনাক সম্পূৰ্ণ নোহোৱালৈকে, যেতিয়ালৈকে আপুনি নিশিকে তেতিয়ালৈকে আমি আপোনাক এৰি নিদিওঁ, এইটো কথা দিছোঁ। লগতে আপুনি আমাৰ সম্পূৰ্ণ গাইডনেছত আপোনালোকে থাকিব। আৰু আশা ৰাখিলোঁ ভিডিঅ'টো ভাল পালে। আৰু PNLটো আকৌ এবাৰ দেখাই দিছোঁ, এইটো মোৰ PNL। এবাৰ মই ৰিফ্ৰেছ কৰি দিছোঁ মোৰ এইটো, আৰু মই এটাই ট্ৰেড কৰিছিলোঁ, এইটো এনেকুৱা ধৰণৰ। সদায় মই 200 কোৱান্টিটিত ট্ৰেড কৰি আছিলোঁ, আজি 250ত কৰিছিলোঁ। যিহেতু মই চিয়'ৰ মই এইটো আছিলোঁ যে আজি ফিবনাচিয়ে আজি মোক ফিবনাচিক আজি মই ট্ৰেছ কৰিছিলোঁ, ফিবনাচিয়ে আজি মোক ধোকা দিলে, তো লছ হ'ল। ইমানেই কথা, ভিডিঅ'টো ইমানখিনিতে সামৰিছোঁ। আপোনালোকৰ দিনটো শুভ হওক।